পোনপ্ৰথমে আপোনালোকক নমস্কাৰ জনালোঁ। মোৰ অন্য এটা ৰেচিপিলৈ আপোনালোকক স্বাগতম। আজি মই বনাবলৈ লৈছোঁ এয়া মাছৰ চাটনি। মাছৰ চাটনি বনাবলৈ লাগিব এটা পিঁয়াজ। পিঁয়াজটো মই কাটি ল'লোঁ সৰু সৰুকৈ। এয়া পালেং শাক কাটি ল'লোঁ। এয়া 3-4 নহৰু মই সৰু সৰুকৈ কাটি ল'লোঁ। এয়া আদা এপিচ কাটি ল'লোঁ। এয়া এমুঠি ধনিয়া পাত এইখিনিও কাটি ল'লোঁ। আৰু এইকেইটা মই নৰসিংহৰ পাত দি দিলোঁ। জলকীয়া কেইটাও সৰু সৰুকৈ কাটি ল'লোঁ। মাছ 2 পিচ ভাজিবলৈ এয়া মই কেৰাহীত মিঠাতেল দি দিলোঁ। তেলখিনি গৰম হোৱাত এয়া মই নিমখ দিলোঁ অলপমান। আৰু মাছ 2 পিচ ভাজিবলৈ এনেকৈ দি দিলোঁ। মাছ 2 পিচ ভজা হ'ল এয়া। এতিয়া মই মিক্সিৰ জাৰত গোটেইখিনি এনেকৈ ভৰাই লৈছোঁ। মাছ 2 পিচৰ কাঁইটবিলাক এনেকৈ মই পেলাই দিছোঁ। মাছখিনিও মই মিক্সিৰ জাৰত ভৰাই ল'লোঁ। এতিয়া মই এইখিনি মিক্সিত মাৰি ল'ম। এইখিনি এতিয়া মাৰি লোৱা হ'ল। মই এটা পাত্ৰত এনেকৈ উলিয়াই ল'লোঁ। আপোনালোকেও এনেকৈ বনাই খাই চাবচোন, বহুতেই টেষ্ট লাগে। ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।